জীবন যুদ্ধত এগৰাকী অকলশৰীয়া বিশেষভাৱে সক্ষম মহিলাৰ জীৱন গাথা। বঙাইগাঁৱৰ এগৰাকী বৃদ্ধাই জীৱনৰ বিয়লি পেলাত পাৰ কৰিছে চৰম দুৰ্ভিক্ষৰে। এটা ভঙা জহি খহি যোৱা বৃহৎ কুকুৰ মেকুৰী ছাগলীৰে সহৱস্থান। চৰকাৰৰ প্ৰতিটো আঁচনিৰ পৰা বঞ্চিত লাঞ্ছিত বিশেষভাৱে সক্ষম অকলশৰীয়া মহিলা আইতাগৰাকী। বঙাইগাঁও 32নং বিধানসভা সমষ্টিত তথা বঙাইগাঁও গাঁও পঞ্চায়তৰ বাখাৰাপাৰা গাঁৱৰ এগৰাকী পশ্চকীবালা ৰায়। প্ৰায় 3.5 কোটি বয়সে গৰকিছে বৃদ্ধা আইতাগৰাকী। জীৱনৰ আধা সময় অকলে পাৰ কৰিছে তেওঁ। পংগুত্ব হোৱাৰ বাবে সমাজৰ পৰা নিলগাই আঁতৰাই অকল হৈ পাৰ কৰিছে জীৱন। এক অৰ্থৰ নাই, তাৰ পাছত খাবা দাবা অসুবিধা, তাৰ পাছত লেট্ৰিনো নাই। আপোনাৰ লেট্ৰিন নাই? বাহিৰত বাহিৰত যায় আপুনি? আৰু কাৰেণ্টো নাই আপুনি? আৰু ৰেচন কাৰ্ডৰ চাউলখিনি আপুনি সময়মতে পায়নে? সময়তে পাওঁ, কোনোবা দেৰি হয়। কোনে আনি দিয়ে আপোনাক? হাতত ডাল বাহুৰ লাঠি কেইটামান কুকুৰ ছাগলীয়ে লগৰী বৃদ্ধাগৰাকীৰ। মাক দেউতাকক হেৰুওৱাৰ পাছতে অকলশৰে পাৰ কৰিছে তেওঁ। পুহ মাহৰ ঠাণ্ডাত কঁপি থাকি সময় পাৰ কৰে তেওঁ। সামান্য কাপোৰেৰে জাৰত কঁপি থাকে আইতাগৰাকী। চৰম দুৰ্ভিক্ষৰে পাৰ কৰিছে সময়বোৰ। মাটিত এটা খাল খান্দি তাৰে পানী খাই জীৱন নিয়াইছে আইতাই। লজ্জা নিবাৰণৰ বাবে সামান্য কাপোৰ পিন্ধিয়েই এটা এন্ধাৰ কোঠৰীত ৰাতি পাৰ কৰে তেওঁ। ৰাজ্য চৰকাৰৰ কোনো এটা চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা আইতাগৰাকী পদে পদে হৈছে বঞ্চিত। জীয়াই থাকিবলৈ ন্যূনতম আহিলাখিনিও যেন নাই তেওঁৰ। এটা জহি খহি যোৱা পজাত কুকুৰ মেকুৰী ছাগলীৰে সহৱস্থান কৰে এইগৰাকী পশকী বালা ৰায়ে। কেৰাচিনৰ অভাৱত ৰাতি এন্ধাৰতে পাৰ কৰে তেওঁ। বৃদ্ধ পেঞ্চন, অনাময় আঁচনি, বিপিএল কাৰেণ্ট, PMAY ঘৰ আদি সকলোতে বঞ্চিত বৃদ্ধাগৰাকী। বহু বছৰ আগতে ইন্দিৰা আৱাস এৱৰ এটা গৃহ লাভ কৰিছিল যদিও সম্পূৰ্ণ কৰি নিদিলে ঠিকাদাৰে। বৃদ্ধাৰ নামত অহা আঁচনিৰ টকাকেইটাকো হজম কৰিলে একাংশ লুণ্ঠনকাৰী বিষয়াক ঠিকাদাৰে। এডাল লাঠিৰে ভৰ লৈ কোচ দিয়া মহিলাগৰাকী এখন হুইল চেয়াৰৰ পৰা বঞ্চিত। খোৱা পানীৰ বাবে আজিলৈ এটা দমকল নাপালে এইগৰাকী বৃদ্ধাই। বঙাইগাঁৱৰ পঞ্চায়তৰ বাখৰাগপাৰা গাঁৱৰ এগৰাকী পশকীবালা ৰায় খবৰ পাই বঙাইগাঁৱৰে কেইগৰাকীমান যুৱকে সুখ দুখৰ খবৰ লোৱাৰ লগতে জিলা কংগ্ৰেছৰ নেতা বীৰ কুমাৰ অধিকাৰীয়ে বৃদ্ধাগৰাকীক ঠাণ্ডাৰ কাপোৰ প্ৰদান কৰি মানৱতাৰ পৰিচয় দিয়ে। বঙাইগাঁও বিধানসভাৰ অন্তৰ্গত আৰু বঙাইগাঁও গাঁও পঞ্চায়তৰ এই বাখৰাপাৰাৰ বাসিন্দা পশকী ৰায়, আমি তেখেতৰ অৱস্থাৰ কথা আমি বহুদিনৰ পৰা শুনি আছোঁ আৰু তেখেতৰ অৱস্থা আমি বুজ ল'বলৈ আহিলোঁ। আজি আহি আমি তেখেতক আমি বহুত কষ্টত আছে, তাৰমানে বহুত কষ্টত জীৱন নিৰ্বাহ কৰি আছে। সেই আমি এইখন তাক ঘূৰা পাচৰা আৰু এইখন কম্বলৰে তাক আমি কিছু সহায় আগবঢ়ালোঁ। কিন্তু আহি তেখেতৰ কথাবিলাক শুনি খুবকৈ খুবেই দুখ লাগিছে। তেখেতৰ যিখিনি চৰকাৰীভাৱে যিখিনি সাহাৰ্য পাবলগীয়া আছে সেইখিনিও আজিলৈকে তেখেতে নাপালে। আনকি যিটো ঘৰ, সেই ঘৰৰ অৱস্থা দেখি সঁচাকৈ এটা বেয়া অৱস্থা। কাৰণ চৰকাৰে ঘৰটো দিছে কিন্তু ঘৰটো সম্পূৰ্ণ কৰি নিদিলে। গতিকে ইয়াত দীৰ্ঘদিনৰ পৰা ফণীভূষণ চৌধুৰীৰ নেতৃত্বত বঙাইগাঁও পঞ্চায়তখন দখল কৰি আছে আৰু সেই বঙাইগাঁও পঞ্চায়তত আমি ভাবোঁ যে বঙাইগাঁও পঞ্চায়তটো ভাল কাম হৈছেই নেকি। গতিকে আমি দেখিলোঁ যে বঙাইগাঁও পঞ্চায়তত খুবেই দুৰ্নীতি হৈ আছে আৰু এই এটা উদাহৰণ, তাৰমানে পশকী ৰায় যিটো গৃহ, এই গৃহটো এটা উদাহৰণ দুৰ্নীতি হোৱা। গতিকে ইয়াৰ কিছুমান চেলাই পেলাই বহুত কথা বহুত ধৰণৰ ডাংক মাৰি থাকে। গতিকে ইয়াৰ স্পষ্টভাৱে আমি বুজি পালোঁ যে বঙাইগাঁও পঞ্চায়তত যথেষ্ট দুৰ্নীতি হৈছে আৰু ইয়াত এটা উদাহৰণস্বৰূপে পশকী ৰায় যিটো বাসভৱনটো। জিলা প্ৰশাসন আৰু ৰাজ্য চৰকাৰৰ প্ৰতিটো আঁচনিৰ সুবিধা বৃদ্ধা আইতাগৰাকীক প্ৰদান কৰিবলৈ আহ্বান কৰিছে নেতাগৰাকীয়ে। Bureau Report, News Nest. The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing.
and BSc Medical Lab Technology under Srimant Shankardev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.